নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। বহুত ভাল খবৰ আহিছে, স্বাস্থ্য বিভাগৰ এটি পৰীক্ষাৰ তাৰিখ ঘোষণা কৰিছে। লক্ষীমপুৰ মেডিকেল কলেজ হস্পিটেলত যিসকল বন্ধু বান্ধৱীয়ে এপ্লাই কৰিছিলে সেই বন্ধু বান্ধৱীসকলৰ বাবে এই ভাল খবৰটো। আৰু 7 তাৰিখৰ পৰা আপোনালোকে এই পদবিলাকৰ এডমিট কাৰ্ড লাভ কৰিব। তো কি কি পদ আছিলে ভিডিঅ'টোত মই কম সময়তে আপোনালোকক জনাম, আৰু কেতিয়া এপ্লাই হৈছিলে সেই বিষয়েও আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু স্বাস্থ্য বিভাগৰ এই গ্ৰেড 3 গ্ৰেড 4 পদৰ বাবে আপোনালোকে আমাৰ পৰা এই PDF কিতাপখন কিনি ল'ব পাৰে, যিখনৰ দাম 125 টকা। কিন্তু আজি যদি আপোনালোকে 2 মাৰ্চৰ ভিতৰত এই কিতাপখন কিনে তেনেহ'লে বিশেষ অফাৰ লাভ কৰিব। এইখন কিনিবৰ বাবে assamgkpdf.com ভিজিট কৰিব অথবা ডেছক্ৰিপশ্যনৰ লিংক চেক কৰিব। 8000 প্ৰশ্ন উত্তৰ সম্পূৰ্ণ অসমীয়া মাধ্যমত পাব। এতিয়া ইয়াতে চাওক, DMEৰ ফালৰ পৰা আহিছিলে 188টা গ্ৰেড 4 পোষ্ট, ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন, যিটো লক্ষীমপুৰ মেডিকেল হস্পিটেলত পোষ্টিং হ'ব 188টা গ্ৰেড 4 পোষ্ট। 30 মে 2020 এই পদকেইটা আহিছিলে, য'ত ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল গ্ৰেড 4ৰ 4টা আছিলে, ৱাৰ্ড বয় ৱাৰ্ড গাৰ্লৰ 71টা আছিলে, এটেণ্ডেণ্টৰ 10টা আছিলে, লেবৰেটৰী এটেণ্ডেণ্ট 30টা, পিয়নৰ 6টা, ড্ৰাফ্টাৰী 4টা, ষ্ট্ৰেছ বিয়াৰাৰ 8টা, চুইপাৰৰ 15টা, আৰু ডিচেণ্ডেণ্ট হল এটেণ্ডেণ্টৰ 4টা, কুকৰ পোষ্ট আছিলে 4টা। এনেকৈ বিভিন্ন পোষ্ট আছিলে, আৰু এই পদবিলাকৰ বাবে শিক্ষাগত অৰ্হতা মিনিমাম 8 পাছ আছিলে, আৰু মেক্সিমাম কোৱালিফিকেশ্যনৰ কথা নাছিলে। দৰমহাও যথেষ্ট ধুনীয়া আছিলে, আৰু ইয়াতে অনলাইন এপ্লিকেশ্যন 15 মে'ৰ পৰা 30 মে' 2020 হৈছিলে। তো এই পদকেইটাৰ এক্সাম তাৰিখ, লগত গ্ৰেড 3 নন টেকনিকেল কিছুমান পদ আহিছিলে, 79টা একাউণ্টেণ্ট, একাউণ্ট এছিষ্টেণ্ট, কেচিয়াৰ, LDA, ষ্টেনোগ্ৰাফাৰ, এনেকুৱা পোষ্ট আছিলে, এইকেইটা পোষ্টৰ এক্সামৰ তাৰিখ আহিছে। তো এইখন হৈছে অফিচিয়েল নোটিছখন, চাওক, দিছ ইজ ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ ডেট। তো এই গোটেইখিনি আছে, আৰু এই মই যিখিনি ইম্পৰ্টেণ্ট সেইখিনি আপোনালোকক কওঁ। গ্ৰেড 3 নন টেকনিকেল এণ্ড গ্ৰেড 4 পোষ্ট অফ লক্ষীমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল নৰ্থ লক্ষীমপুৰ টু বি হেল্ড অন 13 মাৰ্চ 2022, অৰ্থাৎ 13 মাৰ্চত ইয়াৰ লিখিত পৰীক্ষাটো অনুষ্ঠিত হ'ব। আৰু কল লেটাৰবিলাক, অৰ্থাৎ এডমিট কাৰ্ডবিলাক আপোনালোকে lmchassam.org ৱেবছাইটটোৰ পৰা 7 মাৰ্চৰ পৰা ডাউনলোড কৰিব পাৰিব। তো এই সকলোবিলাক লিংক ডেছক্ৰিপশ্যনত পাব আপোনালোকে। আমাৰ ৱেবছাইটলৈকে গৈ এই লিংকবিলাক ধুনীয়াকৈ লাভ কৰিব। আৰু চাওক, আপোনালোকে কল লেটাৰ ডাউনলোড কৰি লিখিত পৰীক্ষাটোৰ বাবে উপস্থিত হ'ব লাগিব 13 তাৰিখে। কল লেটাৰত থাকিব আপোনালোকৰ এক্সাম ক'ত অনুষ্ঠিত হ'ব, লক্ষীমপুৰ মেডিকেল কলেজ হস্পিটেল নৰ্থ লক্ষীমপুৰ উল্লেখ আছে ধুনীয়াকৈ। আৰু ইতিমধ্যে গম পাইছে কমন এক্সামৰ যি 40,000 ভেকেঞ্চি আহিব, তাৰেও নোটিছখনৰ বিষয়ে যোৱাকালি মই আপোনালোকক কৈছোঁ। তো সেই এক্সামৰ বাবে আপোনালোকে ইংৰাজী আৰু অসমীয়া মাধ্যমৰ অল ইন ওৱান এই PDF দুখন কিনি ল'ব আমাৰ পৰা, য'ত ইংৰাজী মাধ্যমত 35,000 প্ৰশ্ন উত্তৰ, অসমীয়া মাধ্যমত 25,000 প্ৰশ্ন উত্তৰ আছে। এই দুখন কিতাপ পঢ়িলে আপোনালোকৰ এই কমন এক্সামটোৰ বাবে যথেষ্টখিনি হৈ যাব। আৰু বিশেষকৈ ফ্ৰী PDF আৰু কুইজ যদি আপোনালোকে অসমীয়া ইংৰাজী মাধ্যমত বিচাৰে, তেনেহ'লে আমাৰ ৱেবছাইট education4assam.com ভিজিট কৰিব। সকলো PDF ইয়াতে আপোনালোকে ফ্ৰীতে লাভ কৰিব। ধন্যবাদ।